খিলঞ্জিয়াৰ হকে মাত মাতি এবাৰ মহা বিপদত ৰাজ্যৰ মুখ্যমন্ত্ৰী যিকোনো মুহূৰ্ততে বৰখাস্ত হ'ব পাৰে হিমন্ত বিশ্ব শৰ্মা কিয়নো হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী পদৰ পৰা বৰখাস্তৰ দাবীত এওঁলোক ৰাজভৱনলৈ আহিছে হিমন্ত বিশ্ব শৰ্মাই মিয়াৰ বিৰুদ্ধে কথা কৈছে হিমন্ত বিশ্ব শৰ্মাই উজনিক মিয়াৰ পৰা ৰক্ষা কৰা হংকাৰ দিছে যে লুৱাৰ আসামৰ পৰা মানু আপাৰ আসামত যাবই কিয় যাব কওকচোন আপোনালোকে আজি হাউছত কলে যে আমি লমে আৰু মই কৈছো আপোনালোকক আমি লব নিদিও লুৰিনজ্যোতি গগৈৰ পৰা ৰকিবুল হুছেইনলৈ প্ৰদ্যুৎ বৰদলৈৰ পৰা এই সকল নেতাৰ হিমন্তৰ ওপৰত বিৰাট খং সেই মুখ্যমন্ত্ৰী পদৰ পৰা হিমন্ত বিশ্ব শৰ্মাক আঁতৰাবলৈ এওঁলোকে কঁকালত এতিয়া টঙালি বান্ধিছে প্ৰথমতে গোচৰ দিলে এইবাৰ একেবাৰে ৰাষ্ট্ৰপতিলৈ স্মাৰক পত্ৰ মহাভাৰতত শিখণ্ডিক ৰথৰ পৰা উঠাই অনাৰ দৰে অসম জাতীয় পৰিষদৰ নেতা লুৰিনজ্যোতি গগৈক আগত লৈ ৰাজভৱনলৈ আহিছে বিৰোধী সাক্ষাৎ কৰিছে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক প্ৰদান কৰিছে এইখন স্মাৰক পত্ৰ মাননীয় ৰাজ্যপালৰ জৰিয়তে ভাৰতৰ প্ৰেচিডেণ্টলৈ ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰণে এখন মেমৰেণ্ডাম আমি আজি ছাবমিট কৰিলোঁ আমি সজাতি দল আহি পেলাই মূল কাৰণটো হ'ল আমি বৰ শংকিত এইকাৰণেই যে অসমৰ মুখ্যমন্ত্ৰীজনে বিধানসভাৰ ভিতৰতেই নহয় বিধানসভাৰ বাহিৰে ভিতৰে সকলোতে তেওঁ এনেকুৱা উৎকট উগ্ৰ মৌলবাদী চিন্তাৰে তেওঁ পৰিচালিত হৈ দেশ দেশকৈ অসমত সাম্প্ৰদায়িক সংঘৰ্ষ লগাবৰ কাৰণে প্ৰত্যক্ষভাৱে তেওঁ জড়িত হৈ পৰিছে অভিযোগ এনেও আৰু আছে মনবিলাক তেওঁ বুজি পাইছে নহয় আৰু যেতিয়া মুখ্যমন্ত্ৰী থাকে ইণ্টেলিজেন্সৰ ৰিপৰ্টাৰে তেওঁ গম পাইছে যে মানুহ তেওঁৰ লগত নাই সেইকাৰণে চলে বলে কৌশলে এক ধুঁৱলী কুঁৱলী পৰিৱেশ সৃষ্টি কৰাৰ বাহিৰে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বুকুচাত উঠাৰ বাহিৰে তেওঁৰ কোনো গত্যন্তৰ নাই ধন্যবাদ একেখিনি কথাকে আৰু উগ্ৰ তিতা উগ্ৰ মিঠা ছাব্বিছ পাবগৈ নালাগে বোধহয় তেওঁ যেনেকৈ কৈছে ছাব্বিছ নাপাবগৈ যেন লাগিছে ক্ষমা আপোনালোকে এবাৰ কৈছে কংগ্ৰেছৰ একো নাই আকৌ এবাৰ কৈছে কংগ্ৰেছে একদম ক্ষমতালৈ আহোঁ আহোঁ বিৰোধী ঐক্য মঞ্চৰ এই লুইনৰ মুখখন দেখিলেও বুজি পোৱা যায় যে আমাৰ অলপ দিন ভাললৈ আহি আছে আৰু আপোনালোকৰ উপস্থিতিও যোৱাকালি ইমানবিলাক আপোনাৰ প্ৰেছ আহিছে কোনোদিন অহা নাই প্ৰেছো অলপ সাজু হৈছে যে নহয় অলপ বতৰ অলপ সলনি হৈছে এওঁলোকৰ খুব ভৰা ভাষ্য শুনিলে এইবাৰ শুনক লুৰিনজ্যোতি গগৈৰ কথা মন্ত্ৰীয়ে দেশৰ সংবিধান আৰু আইন ৰক্ষা কৰিব পৰা নাই আৰু তাৰ বিপৰীতে তেওঁ সমগ্ৰ অসমত মানুহৰ মাজত সাম্প্ৰদায়িকতাৰ বিষবাষ্প সিঁচি দিবৰ কাৰণে বিধানসভাৰ ভিতৰে বাহিৰে বিভিন্ন ধৰণৰ বক্তব্যৰ যোগেদি মানুহক পৰিচিত কৰিছে আৰু সাম্প্ৰদায়িক সংঘাত দ্বন্দ্ব গোষ্ঠীদ্বন্দ্ব লগাবৰ কাৰণে বিভিন্ন সময়ত কূটকৌশল ৰচনা কৰা আমি দেখিবলৈ পাইছোঁ গতিকে দেশৰ সাংবিধানিক বিধি ব্যৱস্থাৰ প্ৰতি ভয়াৱহতা নমাই আনিছে আইন ৰক্ষা কৰিব পৰা নাই আইনৰ শাসন এতিয়া সংকটৰ গৰাহত পৰিছে নামনি বিভাজন কৰি নামনি অসমৰ মুছলমান মানুহ উজনিলৈ যোৱাত বাধা দিয়া তেওঁৰ ফালৰ পৰা দেখিবলৈ পোৱা গৈছে এনেদৰে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে মহা অভিযোগ আনিছে বিৰোধীয়ে অৱশ্যে এইসকল বিৰোধী নেতৃত্বৰ অভিযোগ পঢ়ি ৰাষ্ট্ৰপতিয়ে অসমৰ মুখ্যমন্ত্ৰীক বৰ্খাস্ত কৰে নে নকৰে সেয়া ৰাজ্যবাসীৰ বাবে ডাঙৰ প্ৰশ্ন ব্যুৰো ৰিপৰ্ট এনবি নিউজ